সতী সাধনী দিবস অসমৰ মহিয়সী বীৰাংগনা ৰাণীগৰাকীৰ মৃত্যু দিৱসত তেখেতৰ আত্মা বলিদানক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। আজি বীৰাংগনা সতী সাধনী দিৱস অসমৰ নাৰী সমাজৰ গৌৰৱ আৰু স্বাভিমানৰ প্ৰতীক, চুতীয়াসকলৰ বাবে আদৰ্শ ৰাণী, আদৰ্শ নাৰী, দেশ আৰু জাতিৰ প্ৰেমৰ এক অনন্য পথ প্ৰদৰ্শক, সতীত্ব আৰু ত্যাগৰ প্ৰতীক। এইগৰাকী মহিয়সী অসমীয়া নাৰীক তেখেতৰ মৃত্যুতিথিত হৃদয়ৰ সমস্ত সত্তাৰে নমস্কাৰ আৰু সেৱা জ্ঞাপন কৰি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। সতী সাধনীৰ বিষয়ে থুলমূল অকণমান। সতী সাধনী বা সাধনী নাৰায়ণ চুতীয়া ৰাজ্যৰ শেষ গৰাকী ৰাণী আছিল। শেষৰজন চুতীয়া ৰজা ধৰ্মদাস পাল বা ধীৰ নাৰায়ণৰ পুত্ৰ নাছিল। সাধনীত এওঁৰ একমাত্ৰ জীয়েক আছিল। বহুত দিনৰ পিছত ৰজা ধীৰ নাৰায়ণৰ সাধক নাৰায়ণ নামৰ এটি পুত্ৰ সন্তানৰ জন্ম হয়। সাধনী সতী সাধনীৰ বুৰঞ্জী বীৰাংগনা ৰাণী সাধনীৰ ছবি। ৰাজত্বকাল আছিল তেওঁৰ 1522ৰ পৰা 1524 চনলৈ। তেওঁৰ সম্পূৰ্ণ নাম আছিল সাধনী নাৰায়ণ পাল। বাসগৃহ আছিল চুতীয়া ৰাজবংশ। পিতৃ ধৰ্মদাস পাল ওৰফে ধীৰ নাৰায়ণ বুলিও জনা যায়। তেওঁৰ ধৰ্ম আছিল হিন্দু ধৰ্ম। সাধনীৰ জীৱনী। সাধনীৰ জন্ম আৰু স্বয়ম্বৰ। সাধনী নাৰায়ণৰ জন্ম আনুমানিক 15 শতিকাৰ শেষ ভাগত হৈছিল বুলি জানিব পাৰি। সন্তান লাভৰ কাৰণে ঈশ্বৰৰ আগত সাধনা কৰাৰ বাবে পিতৃ ধীৰ নাৰায়ণে তেওঁৰ সাধনী নাম দিছিল। তেওঁৰ আন এটা নাম আছিল তেজা। নিজ কন্যাৰ বাবে যোগ্য জামাতা নোপোৱাৰ বাবে ৰজাই বিবাহৰ কাৰণে স্বয়ম্বৰ আয়োজন কৰিবলৈ নিৰ্ণয় কৰিলে। ৰজাই আদেশ দিলে যে গছৰ ওপৰত থকা কেকেটুৱা এটা যিজন লোকে কাৰে মাৰিব পাৰিব সেইজনকে সাধনী কন্যাৰ হাত দিয়া হ'ব। পিছে কোনো বৰা বুৰুক বা ৰাজকোঁৱৰে কাৰ লগাব নোৱাৰিলে। ৰজাই দুখ কৰি ওচৰতে থকা সামান্য খৰিভাৰী ল'ৰা এজনক ক'লে, দেখনী কন্যাক তোকে দিম, তই কাণ্ড লগা। ল'ৰাজনে আচৰিত হৈ উত্তৰ দিলে, মই সামান্য লোক, চাকৰে কি ৰূপে ৰজাৰ যিগ পালিম, ইটো যে অযোগ্য কথা। ৰজাই পুনৰ ক'লে, শামুকটো মানিক, কদলীটো কৰ্পূৰ, তাত তই সংশয় নকৰিবি। সুবৰ্ণপুৰী লংকাটো ৰাক্ষসে ভোগ কৰে, ক'ত শুনিছ? খন্ত অৰ্থাৎ চুতীয়া ৰজাৰ বচন লৰে। ৰজাৰ আদেশত ল'ৰাজনে কাৰ মাৰিলে। কাৰপাত কেৰকেটুৱাটোৰ গাত লাগিলে আৰু নিজৰ কথা ৰাখি ৰজাই সাধনীৰ বিবাহ ল'ৰাজনৰ লগত কৰালে। ল'ৰাজনৰ নাম নিতাই আছিল। 1520 চনৰ মুংখ্ৰাং দুৰ্গৰ দেহিংমুখ যুদ্ধত বৰ্তমানৰ পশ্চিম মাজুলী অঞ্চল ধীৰ নাৰায়ণৰ সেনাই আহোম সেনাপতি খেনমুঙক পৰাস্ত কৰি বিজয়ী হয় আৰু ইয়াৰ পাছতে 1522 চন হাবুং অঞ্চলৰ বৰ্তমান ঢকুৱাখানা ব্ৰাহ্মণক ভূমিদান কৰি সাধনী আৰু নিতাইক ৰাজ্যভাৰ দিয়ে। ৰজাই হৈ নিতায়ে নীতিপাল নাম লয়। আজিলৈ চমুকৈ ইমানেই সাধনীৰ বিষয়ে।